নমস্কাৰ আন এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ। ঘৰুৱা ভিডিঅ' এটা। মই গৈ আছোঁ প্লাবিতাহঁতৰ তাত। তাই ভাত খোৱাকৈ মোক মাতিছে, কিবা কিবি বোলে ৰেচিপিও বনাব, মোক মানে খুৱাব আজি। তো ভাবিছোঁ ব্লগো এটা বনাই দিওঁ, তাইনো কেনেকৈ কি বনায় তো দেখাম। আৰু মোৰ নাকৰ এইখিনিত চাওকচোন কিবা এটা ওলাইছে, এইটো কেনেকৈনো খেদাওঁ, সেইটো সোনকালে হেৰি কৰিব লাগিব ৰ'ব। আৰু এও গ'ল অফিচত, ভাত পানী খালোঁ, আমিও চাহ তাহ খালোঁ। মই ৰুটি চাহে খালোঁ, এও ভাত খাই অফিচ গ'ল। আৰু এতিয়া ময়ো ওলাওঁ, ই ৰিক্সা এখনক ফোন কৰিছোঁ, তেওঁ আহিব। আৰু ওলাই মেলি আপোনালোকক লগ পাই আছোঁ। ভিডিঅ'টো চাই থাকিব সম্পূৰ্ণ। ৰাস্তাত চাওকচোন কেনেকুৱা ধূলি হৈছে, চাৰিওফাল ধূলি ধূলি। সেইফালে আমি ষ্টেচন পালোঁ, ষ্টেচনটো পাৰ হৈ সেইফালে আমি প্লাবিতাহঁতৰ ঘৰ পাম। সেয়া পালোঁৱে, দেখিছে। এতিয়া ওপৰলৈ যাওঁ, আপোনালোকক দেখাই আছোঁ, চাই থাকিব। এইফালে প্লাবিতা সখীক ৰখি ৰখি বাপৰে, এই ৰাতিপুৱাই আহিম বুলি কৈছে। সখী অকলে আছে, মই অকলে আছো। দাদা ওলাই গৈছে। আমি আজি দুটা ৰিল বনাম বুলি কি কৰো, ভিডিঅ'টো চাই থাকিব। চাই থাকিলে গমেই পাব। টেষ্টি টেষ্টি খানাও বনাব, মই দেখাম। সখীৰ কাৰণে এটা মই বস্তু আনিছোঁ, এইটো মই মানে তোমাক দিম বুলি বাহঁতে দিয়ে দেগা। থাইলেণ্ডৰ পৰাই আনা, তোমাক দিম এইফালে গিফ্টটো প্লাবিতাই আনবক্সিং কৰিব লৈছে। থেংক ইউ দে, সঁচাই বিৰাট ধুনীয়া লাগিছে। তুমি কিবা থৈ দিবা ইয়াতে, ভিতৰতো হেৰিটো খুলি দিয়াচোন, দেখাই দিছোঁ। ইয়াতে খুব ধুনীয়া, আপোনালোকে সেফটি পিন বা এনেকুৱা ধৰণৰ বা হেয়াৰ ক্লিপছ এনেকুৱা বস্তু ৰাখিব, বিৰাট ধুনীয়া হ'ব। প্লাবিতাই বঢ়িয়াকে চাহ বনাই লৈ আহিছে। আজি বতৰটো ঠাণ্ডা, ঠাণ্ডা বতৰ যিহেতু পুৰা চিঙৰা, মিঠাই, পিঁয়াজ আছে আৰু এইটো ভোট জলকীয়াৰ আচাৰ। মই ঘৰত বনোৱা। পুৰা টেলেণ্ট, মাল্টি টেলেণ্টেড ছোৱালী। ইমান নহয় দেই, চব নাজানো, বেছি কৈছে বৌ অলপমান। এবাৰ আপোনালোকক পাকঘৰলৈ লৈ যাওঁ, কিনো কৰি আছে দেখাই দিওঁ। পিনে আজি গাহৰি মেইন, ঔটেঙা, এইফালে ভোট জলকীয়া, আজি কোনে মাতে। আৰু এইফালে চিকেন বনাব, বা ইমান বনাবা। চিকেনটো কি মেৰিনেট কৰি থৈছ? মেৰিনেট কৰি থৈছোঁ, নিমখ হালধি সানি। আৰু চাওক আমাৰ ছোৱালীয়ে পূৰা কাটি আছে। মই কৈছিলোঁ ন পূৰা মাল্টি টেলেণ্টেড। এয়া আপোনালোকক প্ৰমাণ মই দেখাই দিলোঁ। কাটি গাহৰিটো ঔৰে বনাব। এইফালে ময়ো অকণমান পিঁয়াজ চিয়াজ কাটি হেল্প কৰি দিছোঁ, তাই গোটেইখিনি কৰিয়ে থৈছে। কি হয় আজি চাই থাকিব, পুৰা টেষ্টি টেষ্টি খানা। গাহৰি প্ৰথম বইল কৰি লৈছে আৰু এতিয়া দুটা ভাগ কৰি আছে, মানে এটাত ফ্ৰাই কৰিব আৰু এটা গাহৰি মানে আইটেম ঔটেঙাৰে বনাব। দেখাই যাম, চাই থাকিব ঔটেঙাৰেনো কেনেকৈ বনায়। এয়া ঔখিনি বইল হ'ব দিব কুকাৰত, আৰু এইফালে ফ্ৰাই। এতিয়া দিব বাঁহগাজ। আগতে বাৰু মোৰ ভিডিঅ'ত দেখিছে প্লাবিতাই বাঁহগাজ দি গাহৰিৰ মাংস কেনেকৈ বনাইছিল, আৰু ময়ো এটা বনাই দিছিলোঁ ভিডিঅ'। সেইটো কাৰণে এইবাৰ আমি বেছি দেখাই থকা নাই, বিৰাট টেষ্টি হয়। আপোনালোকে এনেকৈ বনাই খাই চাবচোন, বিৰাট বেছি টেষ্টি। এইফালে চিকেন বনাব লৈছে, খোৱাই দিছে আজি খানাই খানা আৰু মাষ্টাৰ চেফ। মাংস সতে পৰিলিতা মজা, টেষ্টি ন? মজা একদম আল্টিমেট। কেনেকুৱা? ফ্ৰাইটো অলপ টেষ্ট কৰিও চালোঁ। এতিয়া আপোনালোকক দেখাম ঔটেঙাৰেনো গাহৰি কেনেকৈ বনায়। ঔটেঙাৰে গাহৰি বনাওঁতে অকল দুটা পিঁয়াজ ব্যৱহাৰ কৰিব, সেয়া দেখিছে ঔটেঙা বইল কৰা পানীখিনি। এতিয়া আহক আমি মাষ্টাৰ চেফক সোধোঁ কেনেকৈনো বনায়। ঔটেঙাখিনি বইল কৰি লৈছিলোঁ, আৰু কুকাৰত বইল কৰি ৰখা পানীখিনি আছে। যেতিয়া পানী এড কৰিম আমি সেই পানীখিনি দিম, তেতিয়া টেঙা ফ্লেভাৰ আহিব। আৰু আদা নহৰু পিচি ৰাখিছোঁ। আৰু ধৰক জানে বেছি মছলা নিদিওঁৱে, আৰু ঔটেঙাৰে বনালেতো জানেই বেছি মছলা দিব নালাগে, অকল পিঁয়াজ আদা নহৰু তেনেকৈ বনাওঁ। আপোনালোকে যিসকলে প্লাবিতাৰ চেনেলটো চোৱা নাই, এবাৰ চাব, বহুত টেষ্টি টেষ্টি বনায়। আইডিয়া কৰি আপোনালোকেও বনাব পাৰিব। মই গাহৰি ফাৰ্ষ্ট টাইম সেইদিনা উৰুকাৰ দিনা বনাইছিলোঁ, প্লাবিতাক সুধিয়ে বনাইছিলোঁ। বিৰাট টেষ্টি হয়, আপোনালোকে সেনেকৈ বনাই চাব। আৰু তেওঁ বহুত ভিডিঅ' দিয়া প্ৰচিডিঅ'ৰ আগতে অলপমান এনেকুৱা বেলি ফেটটো দি দিম তেল ওলাবৰ কাৰণে। যিহেতু ভাজি ৰাখিছিলোঁ কেৰাহীটোত, আগৰ পৰা অলপমান তেল তেল লাগি আছে। এতিয়া অলপমান যেতিয়া আৰু তেল ওলাব মাংসখিনিৰ পৰা, গোটেইখিনি দি দিম। আদা ভাজা হোৱাৰ পাছত পিঁয়াজখিনি ইয়াতে, আৰু এতিয়া দিম আদা নহৰু।
জলকীয়াও আছে অকণমান থৈ দিছোঁ এইখিনি লাষ্টত উতলোৱাৰ আগে আগে নমোৱাৰ আগে আগে দিম 5-10 মিনিট ভাজা হোৱাৰ পাছত ইয়াতে ঔটেঙাখিনি এড কৰিছে আৰু ভাজি থাকোঁতে ইয়াতে নিমখো এড কৰিছে এইফালে জলকীয়াৰ গুড়ি দিছে আৰু যদি ঔটো কোমল হয় তেতিয়াহ'লে ভাজি দিলেও হৈ যায় ন এতিয়া এনেকুৱা বইল কৰিব নালাগে আৰু ডাইৰেক্ট এনেকুৱা ডাঙৰ ডাঙৰ পিচ কৰি দিব আপোনালোকে আৰু জলকীয়াৰ গুড়িটো নিদিলেও কথা নাই আমি আচলতে ঔটেঙাৰে দিলে জলকীয়াৰ গুড়ি দিব নালাগে ধুনীয়া এটা এনেকুৱা বেছি কালাৰ নাহিলে ভাল হয় বেছি কিন্তু আমাৰ আৰু দাদাই আপোনাৰ বগা এনেকুৱা টাইপ ধুনীয়া কালাৰ হ'লে বেয়া পায় ৰঙা হ'বই লাগিব আৰু এতিয়া ধৰক জলকীয়াৰ গুড়িটো দিলে অলপ কালাৰটো ধুনীয়া হ'ব এবাৰ দেখাই দিছোঁ এতিয়া কালাৰ আহিছে এইয়া চাওক কি ধুনীয়া কালাৰ আহিছে ঔটেঙা দিয়াৰ পাছত কিমান মিনিটমান ভাজিলা 5 মিনিটমান 5 মিনিট 6 মিনিটমান এনেকৈ ভাজিলে হ'ল তাৰপিছত এতিয়া সেই পানীখিনি দি বইল কৰি ঔটেঙা বইল কৰি থোৱা পানীখিনি এতিয়া ইয়াতে দি দিব আপোনালোকে চাই লওক যোনে যোনে পৰ্ক লাভাৰ তেওঁলোকে চাই লওক পানীখিনি দিছে এতিয়া এতিয়া ভালকৈ উতল আহিব লাগিব আৰু নমোৱাৰ আগে আগে জালুকৰ গুড়ি দিলে খুব ধুনীয়া হয় ঔটেঙাৰে গাহৰিৰ মাংস পুৰা ৰেডি লাষ্টত অলপ জালুকৰ গুড়ি দি দিছে এতিয়া খোৱা কথা আপোনালোকক থালিখন দেখাই আছোঁ ভাতৰ এতিয়া ভাত খাব লাগে চব ৰেডি হৈ গ'ল থালিখন দেখাই দিছোঁ আমাৰ মাংস এইটো গাহৰিৰ মাংস এইটো চিকেন বন্ধাকবি ভাজি এইটো গাহৰি ফ্ৰাই আৰু চালাড শুই মেলি ৰিলছ বনাম বুলি ভাবিছিলোঁ কিন্তু আমি ইমানে বেছি খাই দিলোঁ আমাৰ এলাহ লাগি গ'লো কিবৰ কাৰণে কৰাই মন নাই এতিয়া মই ঘৰত যাব ওলাইছোঁ আৰু প্লাবিতা এদিন যাবা আমাৰ তাত এদিন দিনা আহক পাৰ্টি কৰিম বঢ়িয়াকৈ যাবা আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই